অসমৰ মুখ্যমন্ত্ৰীয়ে কেইদিনমান আগতে জনাই দিছিল যে নিবনুৱা যুৱক যুৱতীক 1 লাখ চাকৰি দিব। কিন্তু আজি নতুন আপডেট আহিল। বিভিন্ন ধৰণৰ পৰ্টেলৰ মাধ্যমত জনাই দিছে যে 1 লাখ চাকৰি নিযুক্তি দিয়াটো ইমান সহজ নহয়। লগতে কৈছে যে 1 লাখ চাকৰিৰ বাবে বছৰি 3,600 কোটি টকাৰ প্ৰয়োজন হ'ব ইয়াতে উল্লেখ কৰিছে। চাকৰি দিলেই নহ'ব, যিসকলে চাকৰি পাব সেইসকলক আকৌ মাহিলী চেলাৰি দিব লাগিব। আৰু ইয়াতে চাই লওক 2021 চনৰ মে' মাহৰ 25 তাৰিখৰ আপডেট। ইয়াতে উল্লেখ কৰিছে 14.7% দেশত বৃদ্ধি পালে নিবনুৱাৰ হাৰ। আৰু ইয়াতে চাই লওক 7 দিনত এসপ্তাহত কিমান বৃদ্ধি পাইছে নিবনুৱা, 2.7% নিবনুৱা বৃদ্ধি হৈ আছে। তো যদি সপ্তাহত তেনেকৈ নিবনুৱা বৃদ্ধি হয় তেতিয়াহ'লে বহুত নিবনুৱা হৈ যাব। 1 লাখ একেলগে চাকৰি দিয়াটো সহজ নহয়, এটা কঠিন কাম এটা আমি হাতত লৈছোঁ দেখা যাওক। আৰু চৰকাৰৰ তেনেকুৱা বিত্তীয় পৰিৱেশো লাগিব। মই হিচাপ কৰি চাইছোঁ 1 লাখ ল'ৰা ছোৱালীক যদি আমি চাকৰি দিওঁ বছৰি 3,600 কোটি টকা দৰমহাত লাগিব। 1 লাখ চাকৰি আমি দিম, কিন্তু 1 মাহত অজন্তা নেওগৰ কমিটিয়ে ৰিপৰ্ট দিব। যদি সব ডিপাৰ্টমেণ্টে পৰীক্ষা পাতে কেতিয়াও নিযুক্তি সম্ভৱ নহ'ব। গতিকে নিযুক্তিবিলাক কি ধৰণে আমি খুব শ্বৰ্টকাট কৰি দিব পাৰোঁ, তাৰপিছত নিযুক্তি দিয়াৰ পিছত ক'ত নিযুক্তি দিম, আৰক্ষীত কিমান, শিক্ষা বিভাগত কিমান, ক'ত কিমান।